গুজরাটৰ সুৰাটত বিশ্বৰ সৰ্ববৃহৎ কাৰ্যালয় আমেৰিকাৰ পেণ্টাগনক অতিক্ৰম সুৰাট ডায়মণ্ড ব্ৰজাৰ 35 একৰ ভূমিত নিৰ্মাণ কৰা হৈছে এই 15 মহলীয়া কাৰ্যালয়টো সুৰাট ডায়মণ্ড ব্ৰজাৰ নিৰ্মাণত ব্যয় হৈছে 3200 কোটি টকা কাৰ্যালয়টোৰ আয়তন 7.1 নিযুত বৰ্গফুট চনত নিৰ্মাণ আৰম্ভ হৈছিল এই কাৰ্যালয়টোৰ আৰু 2022 চনত নিৰ্মাণ সম্পূৰ্ণ হৈছিল এই কাৰ্যালয়টোৰ কাম অহা নৱেম্বৰ মাহত মুকলি হ'ব এই কাৰ্যালয়টো ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বিভিন্ন কোম্পানীৰ 4000 কাৰ্যালয় থাকিব এই সুৰাট ডায়মণ্ড ব্ৰজাৰ এই বিল্ডিংটোত আছে মুঠ 131টা লিফ্ট আৰু প্ৰতি ছেকেণ্ডত 3 মিটাৰ গতিৰে উঠা নমা কৰে এই সমূহ লিফ্টে সুৰাটৰ ড্ৰিম চিটিত নিৰ্মাণ হোৱা সুৰাট ডায়মণ্ড ব্ৰজে এতিয়া গৌৰৱান্বিত কৰিছে দেশবাসীক কিয়নো আমেৰিকাৰ বিখ্যাত পেণ্টাগনক পিছ পেলাই বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ কাৰ্যালয় হিচাপে পৰিগণিত হোৱাটো ভাৰতৰ বাবে এক বৃহৎ সাফল্য Thank you.